फ्रेंड्स वेलकम टू रुनजुन किचन एंड ब्लॉग्स। आज मैं अपने ऊर खूब सुंदर रेसिपी एट लिशो। रेसिपी ब्रोकोली। ये ब्रोकोली स्पेशियल गुल पा जाए, किसान खा बे पाए, कि कम्पेरिटिवलि फुलकबित खा बेस भल लगे जो अपनी खूब धुनिया के बनाए। गति के मैं आज सीम्पलि रेसिपी बनाए अपना देखुम, कि खूब भल लगे खा पे। आशा करूँ अपना आटे भल पा और भल पाले निश्चय लाइक एट कर। फ्रेंड्स मोर चेनेल नतुनक आन मोर चेनेल प्लीज सबसक्राइब कर और भिडिओ तलब थका बेल आइकन तो जन क्लिक करपहरे, क्यों मैं आपलोड कर नतुन नतुन रेसिपी मोर नोटिफिकेशन अपना प्रथम पा। गति के बोलो फ्रेंड्स मैं भिडिओर मजल लैसो। ए मैं केराही बहाई दी गैस और अलरेडी मैं तेलो दी तल तो मैं मास्टार्ड अल यूज कर मास्टार्ड अल भल लगे और इतना मैं इते ब्रोकोली बहाय दूँ। ब्रोकोली मैं खूब धुनक कटि लैसने कटि लो अपना मैं आगते नेदेखाल आज भिडिओ तो खूब दीघलिया जाएकार एनेक कटि लो और कटि लै पे फाली दी एने अकल दू तीन मिनिटमान समय भाजी लग। এইয়া ব্রোকলিখিনি খুব ধুনকে ভজা হয়ে গেছে। ইয়ার একটা কেঁচা গুণ থাকে, সেই গুণটো অকনমান মার যাব লাগে, সেখানে মানে ভাজি লৈছো। গতি আপনাদের এনেদরে ভাজি লব অকনমান। এটা আমি এখানে নমাই দিই। এইয়া মই এখানে ব্রোকলিখিনি নমাই ললো আর মই ইয়াতে আন ইনগ্রিডিয়েন্টসর ভিতরত আলু লৈছো, এটা দুটা লৈছো, কাটি লৈছো এনেকে ডাঙর ডাঙরকে কাটি লৈছো, পিঁয়াজ লৈছো অকনমান আর ইয়াতে মই অকনমান পিচি মশলা লৈছো। এই মশলাখিনির ভিতর আছে আদা, নহৰু, পিঁয়াজ, কেঁচা জলকীয়া নহয় সরি শুকান জলকীয়া, বিলাহী এটা, গোটা জিরা, গোটা ধনিয়া, জালুক, এইখিনি মই লৈছো ইয়াতে। এইখিনি খুব সুন্দরকে পিছি লৈছো, খুব মিহিকে পিছি লৈছো। গতি আপনাদের মিহিকে পিছি লব। এতিয়া মই ভিডিওটোৰ নেক্সট স্টেপটো আপনাদের দেখাইছো। এয়া মই গ্যাসত আকৌ কেৰাহীটো বহাই দিলো আৰু তেলো দিলো। এতিয়া মই ইয়াতে গোটা জিৰা কেটামান দি দিছো আৰু দি পেলাই মই এই পিয়াজখিনি পিঁয়াজখিনি অকণমান ৰঙচুৱা যেন হ'লে এয়া অলপ অলপ ভজা হৈয়ে গ'ল। এতিয়া মই ইয়াতে হালধি দি দিম। হালধিটো তেলত দিব এইকাৰণে খুব ধুনীয়া ৰং হয়। আৰু মই এতিয়া ইয়াতে আলুখিনি দি দিম। এই আলুখিনি অকণমান মই ভাজিব লাগিব। যেতিয়া আলুখিনি অলপ ভজা ভজা হ'ব তেতিয়া মই বাকীখিনি এড কৰিম ইয়াতে। এই আলুখিনি ভজা ভজা হৈ গৈছে, এতিয়া মই ইয়াতে এই মশলাখিনি দি দিম। আৰু মশলাখিনি দিয়ে মই ইয়াতে নিমখ দি দিম। দেখিলে এই মশলাখিনি কিন্তু এবাৰ খুব ধুনীয়াকৈ আপুনি লো ফ্লেমত ভাজি থাকিব লাগিব, কিয়নো মশলা কেঁচা গুণ এটা থাকে, আদা, নহৰু, পিঁয়াজ গোটেইবিলাক ইয়াতে আছে, বিলাহী, এইখিনি খুব ধুনীয়াকৈ ভাজিব লাগিব। যেতিয়া এই মশলাটোৱে তেলটো এৰি দিব তাৰপিছতে মই ব্ৰোকলিখিনি এড কৰিম। এইয়া মশলাখিনি মই এইটো ষ্টেজলৈ ভাজিলোঁ, আপোনালোকে এনেদৰে ভাজি ল'ব। এয়া চব কি ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে অকণমান কাশ্মীৰী জলকীয়া গুড়ি দি দিছোঁ কালাৰৰ বাবে, নিদিলেও হয় কিন্তু দিছোঁ, আৰু জ্বলা দিছোঁ মই ইয়াতে। আপোনালোকে যদি জ্বলা বেছিকৈ খায় জ্বলা দি দিব, জ্বলা হ'লে ভালেই লাগে ৰেচিপিটো খাই পেলাই। মই ইয়াতে জালুকো দিছিলোঁ, শুকান জলকীয়াও দিছিলোঁ, গতিকে কেঁচা জলকীয়া এড কৰা নাই। আৰু এতিয়া চব কি ধুনীয়া ভজা ভজা হৈ গ'ল। এতিয়া মই ইয়াতে পানী দিম, যেহেতু এই সবজিটো অলপমান গ্রেভি টাইপ হব, গতি পানিটো দিবই লাগিব, যেটা রুটি ভাত সবের লগতে খাই ভাল লাগে। আপনাদের মশলাটো কিন্তু খুব ধুনিয়াকে ভাজিব, তেতিয়াহে তরকারিখন খাই সোয়াদ লাগিব। মশলাটো ভজার উপরতে সোয়াদটো নির্ভর করে। এটা মই এই ব্রোকলিখিনি দি দিই। ব্রোকলি খাই দিলে ভাল পায় তেওঁলোকে নিশ্চয় ট্রাই করব। আর কেনে পালে খাই পেলে আপনাদের
অনুভৱ ৰঞ্জন কিচেনৰ লগত যেন শ্বেয়াৰ কৰিবলৈ নাপাহৰে। আপোনালোকৰ সহায় সহযোগিতাৰে মই মোৰ চেনেলটো আগুৱাই লৈ গৈ আছোঁ। এতিয়া মই ইয়াতে পানী দি দিম, পানীটো অকণ অকণকৈ মই দি দিম। ফ্লেমটো পুৰা হাই কৰি থ'ব গেছৰ, আৰু অকণমান দিছোঁ। এতিয়া এইখিনি মই অকণমান উতলিব দিব লাগিব। এয়া মই পানীখিনি দিয়াৰ পিছত এইটো ষ্টেজলৈ আহিলে তৰকাৰীখন। আলু সিজিব জোখাৰে মই পানী দিছিলোঁ। এয়া চাওক, আলু সিজি পেলাই গলি গৈছে, খুব ধুনীয়া গ্ৰেভি হৈছে। এতিয়া মই ইয়াতে অলমষ্ট তৰকাৰীখন হৈয়ে গ'ল, নমাই দিব পৰা হৈছে। এতিয়া মই ইয়াতে ধনিয়া পাত দি দিছোঁ। খুব ধুনীয়া হয়, খাবলৈ বহুতেই বেছি ভাল লাগে, কাৰণে মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ ৰেচিপিটো। গতিকে আপোনালোকে ঘৰত এনেদৰে বনাই খাবচোন। এতিয়া মই ইয়াতে এটা বাউল এটাত মই নমাই দিম। এয়া মই নমাই দিছোঁ। এতিয়া এই আপোনালোকৰ গৰম গৰম মচলাদাৰ ব্ৰকলি কাৰী ৰেডি হৈ গ'ল। এতিয়া মই ইয়াতে অকণমান বাটাৰ দি দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে দিলেও দিব পাৰিব, নিদিলেও নাই, কিন্তু দিলে খুব ধুনীয়া হয় খাবলৈ, এটা ক্ৰিমি ভাৱ আহে। গতিকে ফ্ৰেণ্ডছ, আপোনালোকেও এনেদৰে বনাই খাবচোন, আৰু খাই কেনেবলৈ আপোনালোকৰ অনুভৱ ৰঞ্জন কিচেনৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ আহিছোঁ, গতিকে আন এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।